Welcome to Learn in 3 Languages. আপোনাক Learn in 3 Languages-লৈ স্বাগতম। যদি আপুনি মোৰ চেনেলটো প্ৰথমবাৰ আহিছে তেন্তে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব, লগতে বেল আইকন প্ৰেছ কৰিব, যাতে মই নতুন এটা ভিডিঅ' আপলোড কৰাৰ লগে লগে আপুনি সেই ভিডিঅ'টো পায়। আজি মই 3টা ভাষাৰ ওপৰত শব্দবিলাক ট্ৰান্সফাৰ কৰিম। এতিয়া ভিডিঅ'টো আৰম্ভ। অসমীয়াত চৰাই, ইংলিছত বাৰ্ড, হিন্দীত চিৰিয়া। চৰাই, বাৰ্ড, চিৰিয়া। অসমীয়াত বৰটোকোলা চৰাই, ইংলিছত এডজুটেণ্ট, হিন্দীত চাৰস। বৰটোকোলা চৰাই, এডজুটেণ্ট, চাৰস। অসমীয়াত মতা কুকুৰা, ইংলিছত কক, হিন্দীত মুৰ্গী। মতা কুকুৰা, কক, মুৰ্গী। অসমীয়াত বগলী বা হাৰং চৰাই, ইংলিছত ক্ৰেন, হিন্দীত বগলা। বগলী, ক্ৰেন, বগলা। অসমীয়াত কাউৰী, ইংলিছত ক্ৰ', হিন্দীত কৌৱা। কাউৰী, ক্ৰ', কৌৱা। অসমীয়াত কুলি চৰাই, ইংলিছত কুকু, হিন্দীত কোয়েল। কুলি চৰাই, কুকু, কোয়েল। অসমীয়াত কুকুৰা পোৱালি, ইংলিছত চিক या চিকেন, হিন্দীত মুৰ্গী কা বাচ্চা। কুকুৰা পোৱালি, চিক, মুৰ্গী কা বাচ্চা। অসমীয়াত কপৌ, ইংলিছত ডব, হিন্দীত বন্দুক। কপৌ, ডব, বন্দুক। অসমীয়াত পাতিহা, ইংলিছত ড্ৰেক, হিন্দীত বত্তক। পাতিহা, ড্ৰেক, বত্তক। অসমীয়াত হেন চৰাই, ইংলিছত ফকন, হিন্দীত বাজ। হেন চৰাই, ফকন, বাজ। অসমীয়াত চিলা, ইংলিছত কাইট, হিন্দীত চিল। চিলা, কাইট, চিল। অসমীয়াত মাছৰোকা চৰাই, ইংলিছত কিংফিছাৰ, হিন্দীত ৰামচিৰিয়া। মাছৰোকা চৰাই, কিংফিছাৰ, ৰামচিৰিয়া। অসমীয়াত চাকৈ চকুৱা, ইংলিছত লাৰ্ক, হিন্দীত চাতক। চাকৈ চকুৱা, লাৰ্ক, চাতক। অসমীয়াত বুলবুল, ইংলিছত নাইটিংগেল, হিন্দীত বুলবুল। বুলবুল, নাইটিংগেল, বুলবুল। অসমীয়াত ফেঁচা, ইংলিছত ওল, হিন্দীত উল্লু। ফেঁচা, ওল, উল্লু। অসমীয়াত ভাটৌ চৰাই, ইংলিছত পেৰট, হিন্দীত কাকাতুৱা। ভাটৌ চৰাই, পেৰট, কাকাতুৱা। অসমীয়াত ময়ূৰ, ইংলিছত পিকক, হিন্দীত মৌৰ। ময়ূৰ, পিকক, মৌৰ। অসমীয়াত মাইকী মৰা চৰাই, ইংলিছত পিহেন, হিন্দীত মোৰনী। মাইকী মৰা চৰাই, পিহেন, মোৰনী। অসমীয়াত পাৰ চৰাই, ইংলিছত পিজিয়ন, হিন্দীত কবুতৰ। পাৰ চৰাই, পিজিয়ন, কবুতৰ। অসমীয়াত তিতিৰ চৰাই, ইংলিছত পাৰ্ট্ৰিজ, হিন্দীত তিতৰ। তিতিৰ চৰাই, পাৰ্ট্ৰিজ, তিতৰ। অসমীয়াত হাৰেং চৰাই, ইংলিছত ষ্টুৰ্ক, হিন্দীত বগলা। হাৰেং চৰাই, ষ্টুৰ্ক, বগলা। অসমীয়াত ঘনচিৰিকা, ইংলিছত স্পেৰো, হিন্দীত ঘৰিয়া। ঘনচিৰিকা, স্পেৰো, ঘৰিয়া। অসমীয়াত ভৰত পাখি, ইংলিছত স্কাইলাৰ্ক, হিন্দীত পপিহা। ভৰত পাখি, স্কাইলাৰ্ক, পপিহা। অসমীয়াত ভাৰৈ টোকা চৰাই, ইংলিছত উডপিকাৰ, হিন্দীত কাঠফৰুৱা। ভাৰৈ টোকা চৰাই, উডপিকাৰ, কাঠফৰুৱা। অসমীয়াত শগুন, ইংলিছত বালচাৰ, হিন্দীত গিধ। শগুন, বালচাৰ, গিধ।